নমস্কাৰ ডিজিটেল জ্ঞান ইউটিউব ফেমিলি ফালৰ পৰা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ইউজিচি নিউজ টুডে 26/08/2020 নিউ আপডেটছ অৰ্থাৎ আজি আহিবলৈ আছিলে সুপ্ৰিম কোৰ্টৰ এটা হিয়াৰিঙৰ আপডেট বাট সেইটো এটা বহুত বেয়া খবৰ হয় 6th সেমিষ্টাৰ এক্সামক লৈ যি আপডেট আহিবলগীয়া আছিলে তাৰ ওপৰত একচুৱেলি ভাল খবৰ নাইয়ে হ'লেও কি আপডেট আছে সেইটো মই তোমালোকক জনাই দিম এই ভিডিঅ'টোতে ভিডিঅ'টো শেষলৈকে চাবা চেনেল যদি নতুনকৈ ভিজিট কৰিছা ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু মই তোমালোকক জনাবলৈ পা সুখী হৈছোঁ যে আমাৰ এই চেনেলটোৱে অৰ্থাৎ তোমালোকৰ আমাৰ চেনেলটোৱে 70,000 ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে অতিকৈ ভাল দিন আজি আমাৰ কাৰণে আৰু তোমালোকলৈ বহুত বহুত ধন্যবাদ তোমালোকে ইমান ছাপোৰ্ট কৰি যোৱাৰ বাবে বাট আশা কৰিছোঁ তোমালোকৰ এনেকৈ আৰু আগলৈ ছাপোৰ্ট কৰি যোৱা আৰু তোমালোককো মই এনেধৰণে ইউনিভাৰ্চিটি আপডেটৰ লগতে সকলোবিলাক আপডেট জব আপডেট সকলোবিলাক দি যাবলৈ চেষ্টা কৰিম বাট অতি সোনকালে যাতে এই চেনেলটোৱে 1 লাখ ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰে তাৰে তোমালোকলৈ অনুৰোধ অতি সোনকালে যাতে 1 লাখ ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰে আৰু আজি যেটো আপডেটটো আছে মই সেই আপডেটটো দেখাইছো যে ফাইনাল ইয়াৰ সেমিষ্টাৰ এক্সামৰ ইতিমধ্যে মই 24 তাৰিখে এটা জনাইছো যে ইউজিচি ফালৰ পৰা এটা আপডেট আছিল যে হয়তো 26 তাৰিখ মানে ইয়াৰ কাৰণে যি নটিচ আহিব পাৰে অৰ্থাৎ নেক্সট হিয়াৰিঙৰ কাৰণে আপডেট আহিব পাৰে সেই ভিডিঅ'টো তোমালোকে প্ৰিভিয়াছত চাই ল'ব পাৰিবা বাট এইটো এটা একচুৱেলি বেড নিউজে হয় there is some bad news for student waiting for final decision on UGC exam guidelines and final year university examination অৰ্থাৎ সুপ্ৰিম কোৰ্টৰ ফালৰ পৰা আজিও কোনো ধৰণৰ তেনেকুৱা আপডেট নাহিলে একচুৱেলি আপডেট এই কাৰণে নাহিলে কি যেটো সুপ্ৰিম কোৰ্টৰ আজি যেটো কেছৰ লিষ্টত ইতিমধ্যে ফাইনাল ইয়াৰ ইউনিভাৰ্চিটি এক্সাম লিষ্টে নহল অৰ্থাৎ কেছটো তাত নাহিলে সো ইয়াৰ কাৰণে একো ডিসিশন নাহিলে ইতিমধ্যে ইয়াৰ বিষয়ে এডভোকেট অলক শ্ৰীবাস্তৱে ইতিমধ্যে যোৱাকালি টুইট কৰি জনাইছিলে বাট মই তাৰ পাছতো ৰৈ আছিলোঁ আপডেটটো নিদিয়াকৈ এই কাৰণে যিহেতু কিজানি আজি ইয়াৰ আপডেট আহে বাট আজিও ইয়াৰো কোনো ধৰণৰ আপডেট নাহিলে বাট তাৰ উপৰি আৰু এটা যেটো আপডেট আছে যি টাইমছ নাওয়ে যি পুল কৰিছিলে যে সেমিষ্টাৰ এক্সাম পাতিব লাগে নে নালাগে কেনসেল কৰা তাৰ প্ৰায় 92% ষ্টুডেণ্টে ইতিমধ্যে কৈছে যে এক্সাম পাতিব নালাগে সো হেতু কথা কৈছে বাকি যি 8% এক্সাম পতা কথা কৈছে অলৰেডি হে সকলৰ এক্সাম যিখিনি হৈ গৈছে বা কিছুমানৰ এক্সাম ষ্টাৰ্ট হৈ গৈছে হেবিলাক ইউনিভাৰ্চিটি ষ্টুডেণ্টে সাধাৰণতে কৈছে প্ৰায় ইয়াত 47তকৈ অধিক 47,000তকৈ অধিক ষ্টুডেণ্টে ইতিমধ্যে পুল কৰিছিলে তেওঁলোকে ইতিমধ্যে টাইমছ নাও নিউজে ইতিমধ্যে এই বিষয়ে জনাইছে আৰু হলো মই অলক শ্ৰীবাস্তৱৰ যেটো টুইটটো হেটো দেখাই দিছো our UGC matter is not listed in tomorrow supplementary case list যেটো কথা কৈছে বাট ইতিমধ্যে NWT JWৰ কাৰণে ইতিমধ্যে চলি আছে যে পোষ্টপন কৰিব লাগে NWT ইতিমধ্যে তোমালোকে যদি আপডেটসমূহ পাইছা বাট মই তোমালোকক আপডেটসমূহ তাৰ দিয়া নাই যেহেতু ইয়াত এই চেনেলৰ পৰা ইউজিচি আপডেটে বিচাৰি ফুৰে বাট NWT যদি আপডেট বিচাৰ তেন্তে মই দিবলৈ চেষ্টা কৰিম যেহেতু পোষ্টপন কৰা কথা কৈছে যেহেতু তাত এডমিট কাৰ্ডখন আহিছে এডমিট কাৰ্ডত তেওঁলোকে বহুতখিনি হেৰি আহিছে যেহেতু ডিসটেন্স বহুত দূৰ দিছে 500-600 কিলোমিটাৰ দূৰত আৰু যিখন এডমিট কাৰ্ডখন এখন প্ৰভিজনালি বুলিহে দি থোৱা আছে হয়তো তাত ডেট চেঞ্জো হ'ব পাৰে বাট ইয়াত এইখিনি আপডেট আছিলে আৰু তোমালোকে এইখিটোকে কওঁ যে যিখিনি 6 সেমিষ্টাৰ ষ্টুডেণ্ট গুৱাহাটী ইউনিভাৰ্চিটিয়ে হওক বা ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে হওক বা তোমালোক অসম ইউনিভাৰ্চিটিয়ে হোৱা নতুবা কটন ইউনিভাৰ্চিটিয়ে হোৱা কটন ইউনিভাৰ্চিটি অলৰেডি এক্সামৰ কথা ক'লেই বাৰু আৰু কটন ইউনিভাৰ্চিটি হোৱা নতুবা অসম ছোৱালী বিশ্ববিদ্যালয় হোৱা ওমেন ইউনিভাৰ্চিটিয়ে হোৱা সকলোকে কৈছোঁ যে তোমালোকৰ যিখিনি ফাইনেল ইয়াৰৰ ষ্টুডেণ্ট তেওঁলোকৰ ষ্টাডিটো কণ্টিনিউ ৰখা এক্সামটো হোৱাটো প্ৰায় চান্সে আছে সো এক্সাম হোৱাটো চান্স আছে যেহেতু তেওঁলোকে পিছত হলো কৈ দিব পাৰে যে এক্সাম হ'ব বাট বহুতে মোক কমেন্ট কৰি সুধি আছে যে এক্সাম হ'ব নে নহয় 6 সেমিষ্টাৰ সো মই কৈছো যে এক্সামটো প্ৰায় 95%তকৈ অধিক পাৰ্চেন্ট তোমালোকৰ হোৱা চান্সে আছে সো তোমালোকে যেনে তেনে হলো ষ্টাডি কৰি থাকা এক্সাম অনলাইন মোড হ'ব পাৰে অফলাইন মোড হ'ব পাৰে নতুবা OBE মোডো হ'ব পাৰে সেই বিষয়ে পিছত যদি আপডেট আহে মই জনাই দিম বাট এক্সাম হ'ব তোমালোকে পঢ়ি থাকা সো এইটোৱে আছিল আপডেটটো ভাল পালে লাইক কৰিবা শেয়াৰ কৰিবা আৰু পুনৰবাৰ কৈছো যে তোমালোকে চেনেলটো এনেকৈ সাপোৰ্ট কৰা আৰু আজি 70,000 ছাবস্ক্ৰাইবাৰ তোমালোকৰ কাৰণে অতিক্ৰম হৈছে গুটেই ক্ৰেডিটটো তোমালোকলৈকে গৈছে সো তোমালোকলৈ বহুত বহুত ধন্যবাদ জনাইছো পুনৰবাৰ আৰু ভিডিঅ'টো ইমানেই ধন্যবাদ